জিলা মহিলা মৰ্চাৰ পৰা নাৰী শক্তি বন্দনৰ অনুষ্ঠান কাৰ্যসূচীভাগ মোক আজি শুভ উদ্বোধন কৰিবলৈ আমন্ত্ৰণ কৰাৰ বাবে মই আজি মহিলা মৰ্চাক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ দেশৰ ভাৰতৰ প্ৰধানমন্ত্ৰী মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যি সপোন আমাৰ মহিলাসকলক আগবঢ়াই নিয়াৰ গতিকে ইয়াৰে এক কাৰ্যসূচী নাৰী বন্দন মহিলাসকলৰ যি সপোন সেই সপোন বাস্তৱত পৰিণত কৰিবৰ বাবে নাৰী শক্তি বন্দন এক উল্লেখযোগ্য কাৰ্যসূচী আমাৰ মহিলাসকলক একত্ৰিত হৈ দেশৰ প্ৰগতিৰ পথত যাতে আগবঢ়াই নিব পাৰে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ এই প্ৰয়াস আমি সকলো মহিলাই একত্ৰিত হৈ বাস্তৱত পৰিণত কৰিবলৈ আমি সকলো ওলাই আহিছোঁ আৰু এই কাৰ্যসূচী শুব উদ্বোধন কৰা হ'ল বুলি মই ঘোষণা কৰিছোঁ যিহেতু আমাৰ এটা কাৰ্যসূচী চলি আছে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যি মহিলাসকলক আচলতে আগবঢ়াই নিয়াৰ ক্ষেত্ৰত তেখেতে যিখিনি অৰিহণা আগবঢ়াইছে সকলোৱে গম পাইছে মহিলাসকলক যে আৰ্থিকভাৱে সামাজিকভাৱে ৰাজনৈতিকভাৱে যাতে শক্তিশালী হওক তাৰ লগতে আমাৰ মহিলাসকলক শাৰীৰিকভাৱে যাতে শক্তিশালী হওক তাৰ কাৰণে তেখেতে প্ৰয়াস কৰিছে সেই অনুসৰি আমাৰ ৰাষ্ট্ৰীয় নেতৃত্বৰ পৰা আমাৰ কিছু কমিটি গঠন কৰি দিয়া হৈছিল আৰু ৰাজ্যিক পৰ্যায়ত আমাৰ কমিটি গঠন কৰি দিয়া হৈছে ৰাজ্যিক পৰ্যায়ত যিখন কমিটি গঠন কৰি দিয়া হৈছে তাৰে আমাৰ কনভেনৰ হৈ আছে মাননীয় বিত্তমন্ত্ৰী অজন্তা নায়ক ডাঙৰীয়ানী আমাক বিভিন্ন ধৰণৰ কাৰ্যসূচী কৰিব দিছে আজি আমাৰ এইটো তিনি নম্বৰটো আমাৰ কাৰ্যসূচী যিহেতু আমাৰ মাৰাথান দৌৰ মাৰাথান দৌৰ মানে আমি শাৰীৰিকভাৱে যাতে আমি মানে শক্তিশালী হৈ থাকিব পাৰোঁ তাৰ কাৰণে যি প্ৰয়াস কৰিছে সেইবাবে আমি মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু গোলাঘাট জিলা মহিলা মৰ্চাই আজি এই মাৰাথান দৌৰ কাৰ্যসূচী আজি আৰম্ভ কৰোঁ কৰিছে আমি সমগ্ৰ ভাৰতবৰ্ষৰ লগতে আমি গোলাঘাট জিলাইও আজি এই কাৰ্যসূচীভাগ আমি হাতত লৈছোঁ অহা কাইলৈ আমাৰ ৰেলী আছে আৰু ছয় তাৰিখে আমাৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ এটা তেখেতৰ ৰেলী হ'ব সেই ৰেলীটো আমি আচলতে ভাৰ্চুৱেল দিয়ে যোগেদি আমি তেখেতক আমি চাব পাৰিম সেই প্ৰয়াসো আমি কৰিছোঁ আগন্তুক লোকসভা নিৰ্বাচন আহি আছে এই নিৰ্বাচনত আমাৰ যথেষ্ট প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমি তৃতীয়বাৰৰ বাবে যাতে আমি প্ৰধানমন্ত্ৰী হিচাপে আমি পাব পাৰোঁ প্ৰধানমন্ত্ৰী হিচাপে পাওঁ তাৰ কাৰণে আমি মহিলা মঞ্চ যথেষ্টখিনি প্ৰয়াস আমি আগবঢ়াইছোঁ